manusia di sehat bukan di sehat kena muiya nuwe kok nih hai balom iya mana puja bang udah Sati bayi ne? Ada yang kual kok? Iman kual. Kita boleh nggak nih utah? Shooting খুব ধুনিয়া কৈ চলি গৈ আছে পিছফালে পৰিবেক দেখিছে মানুহ পুৰা গাঁৱৰ মানুহ উঠি আহিছে আৰু এফালে অৰুণদা দীপদা মাইলো অংগস্মিতা বারবি শিবৰণ এফালে পাৰ্থৰা আছে ৰিয়াকচন কৰি আকাশ আছে সকলোবিলাক গোটেই টিম এনেকে পানীত একদম ভাহি ভাহি হেয়া দেখিছে হেয়া সিন আৰু একদম গানটো ইমান ধুনিয়া হ'ব খুব ধুনিয়া এটি গীত হ'ব আৰু মানে একদম পথাৰৰ মানে ৰস থকা মানে মাটি গন্ধ থকা এটি গীত হ'ব বুলি আমি আশা কৰিছোঁ সকলোৱে মানে যেহেতু টিমটোৰ লগত মই জড়িত হৈ আছোঁ বিশেষভাৱে এয়া চাওক সকলোৱে আৰু কৈছোঁ যে এই গীতটো এই সময়খিনিত শ্বুটিং কৰা হ'ব আকৌ আঘোণত যেতিয়া ধান পকিব তেতিয়া আকৌ শ্বুটিং কৰা হ'ব গতিকে এইখিনি এতিয়া শ্বুটিং কৰাৰ পিছত তিনি চাৰি মাহমান আকৌ ৰ'ব লাগিব তাৰপিছত আকৌ শ্বুটিং হ'ব এয়া চাওক মজা মজা একদম সুন্দর ঝুক আছে বাকলি আমি নামৰপৰ এটা খুব ধুনীয়া পৰিৱেশত আছোঁ চাইডত পাহাৰ খুব ধুনীয়া সেউজীয়া এটা পৰিৱেশ কাম কৰি আছোঁ আজি গোটেই দিনটো আমাৰ বোকাতে কাম হৈছে খেতি পথাৰৰ চিন আছে কিছুমান আৰু উহুটো যেনেকৈ আপোনালোকে আদৰি লৈছিলে এইটো হৈছে ইটো সিটো গতিকে আপোনালোকে আদৰি ল'ব বুলি আশা কৰোঁ উহুক যেনেকৈ মৰম দিছিলে তাতকৈ যেন বেছি মৰম দিয়ে দিনেশ চন্দ্ৰ ককাইদেৱে লিখিছে গীতটি আকাশে মিউজিক আকাশে গাইছে মিউজিক ভাস্কৰ নিলামে কৰিছে আৰু ভিডিঅ'টি পৰিচালনা মই কৰিছোঁ আমাৰ অৰুণদা আছে চুমকি আছে সিদ্ধাৰ্থ আছে দীপ গোটেইখিনি সকলো আছে গতিকে আশা কৰোঁ সকলোৱে এটা কাম ধুনীয়াকৈ চলি আছে আশা কৰোঁ যাতে ভাল হয় আৰু ৰাইজে যাতে আদৰি লয় তাৰে কামনা কৰিছোঁ ধন্যবাদ
Hah? Aku bisa.
ভাড়া ঘর কিন্তু ইমান কিটাও কইছে হ্যাঁ কইছে মই দুটা পিছত কইছে গুটে গুটে কে জানে হ্যাঁ অকল ভাড়া ঘর মই নহয় দে এবি কইছে ভাড়াতে আমিও আছিল ভাড়া দিয়া উন্ডা এইবিলাক আমি আগতে ভিডিও সং বিলাক চাওতো আৰু উন্ডা মানে হিসিৰি কাবাবু বিৰাত ভাল লাগে মই এদিন আৰু এটা প্ৰগ্ৰামতো কৈছো আজিও কৈছো তে উন্ডা লগত এবাৰ প্ৰথম কৈ উন্ডা মানে যেটো বিহু জুছিলা গাম সেটো মানে নাই এ জস্তু বেলেক মানে মানুহ ইনো জুছিলা হৈ থাকিবলা ইন গিতা তো ইনো জুছিলা বাকি কেনে অংগুসমিতা কিবা কবা তুমি হ্যাঁ ক ক ক ক ক কিবা এটা কেনে কা ফিল হইছে আমাক লগ পাই তুমি হয়নে বারবি কিবা এটা বারবি ফিল চলা হ্যাঁ বারবি কাম কই খুব ভাল লাগিছে তুমি নতুন কে এবাৰ কইছা নে নতুন কে এবাৰ আগতে এবাৰ কৰিছিলু তামোল ডিসেম্বর পাবো খুব একটা ধুনিয়া গীত আসলে এইবিলাক পরিবেশ আমার কারণে নতুন নহয় আমি গাঁৱৰে লড়া গাঁৱৰে লড়া খেতি বাতি করোয়ে আর গানের মাজে এনেকটা পরিবেশ বিচাৰি পেলাই আসলে বিরাট ধুনিয়া লাগে বিরাট ধুনিয়া আছে রাইজে আরো একটা মজা পাবো একদম কেঁচা মাটির গন্ধ এটা পাবো একদম মজা লাগিছে মজা মজা আজি ইটো সিটো শ্বুটিং খানা খানা বঢ়িয়া বঢ়িয়া আছে আৰু ককা মজা সব ঠিকে আছে নিৰামিষ খালি আজি মই নিৰামিষ ন কেলে মঙলবাৰ মঙলবাৰ আজি মঙলবাৰ হয় নে হয় ন মাংস কোমরা গাহরি সব ঠিক আছে